হেল্ল' এভৰিওৱান, সকলোকে ৱেলকাম জনাইছোঁ ইউটিউব চেনেল হেপী হোম আসামলৈ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে বৰ্তমান যি হাইস্কুল ৰেটৰ পৰা নিযুক্তি চলি আছে বা হাইস্কুল টিচাৰৰ নিযুক্তি চলি আছে, সেই নিযুক্তি সম্পৰ্কত এটা আপডেট আহিছে। সেই আপডেটটো শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আপোনালোকে ইয়াত দেখিছে নটিচখনত প্ৰথমে লিখা আছে এডেণ্ডাম, তাৰপিছত হাইলাইট কৰি লিখা আছে যিটো আমাৰ এডভাৰটাইজমেণ্ট নম্বৰ আছিল 28 ডিচেম্বৰত পাব্লিছ হোৱা। তাৰপিছত ইয়াতে লিখা আছে গ্ৰেজুৱেট টিচাৰ বড়ো মিডিয়াম বুলি হাইলাইট কৰি লিখা আছে। তাৰপিছত আছে আণ্ডাৰ কামৰূপ এণ্ড নলবাৰী ডিষ্ট্ৰিক্ট আৰু হিয়াৰ পৰা ইনক্লুডেড, অৰ্থাৎ এই যিকেইটা যিখন চাৰ্ট আপোনালোকে দেখিছে এইকেইটা ভেকেঞ্চি পুনৰ এড কৰা হৈছে, আৰু এই গোটেইকেইটা ভেকেঞ্চি আছে বড়ো মিডিয়ামৰ কাৰণে। প্ৰথমতে কামৰূপ ডিষ্ট্ৰিকত গ্ৰেজুৱেট টিচাৰ আৰ্টছত এছ টি প্লেইন আৰু এছ টি হিলছত দুটা দুটাকৈ পষ্ট ইনক্লুড হৈছে, টোটেল 4টা পষ্ট কামৰূপ ডিষ্ট্ৰিক্টৰ আৰ্টছৰ কাৰণে। দেন কামৰূপ ডিষ্ট্ৰিক্টত গ্ৰেজুৱেট টিচাৰ ছায়েন্সত ভেকেঞ্চি আছে, অ' বি চিৰ কাৰণে এটা আৰু টোটেল পষ্ট এটা। দেন কামৰূপ ডিষ্ট্ৰিক্টৰ গ্ৰেজুৱেট টিচাৰ হিন্দীত আছে এটা পষ্ট, আৰু সেই পষ্টটো ৰিজাৰ্ভ আছে এছ টি প্লেইনৰ বাবে, আৰু টোটেল পষ্ট এটা। দেন নলবাৰী ডিষ্ট্ৰিক্টত গ্ৰেজুৱেট টিচাৰ আৰ্টছত এছ টি প্লেইনত 6টা ভেকেঞ্চি আছে আৰু আঞ্জাব 4টা, টোটেল 10টা ভেকেঞ্চি। নলবাৰী ডিষ্ট্ৰিক্টত গ্ৰেজুৱেট টিচাৰ ছায়েন্সত এছ টি প্লেইনছত এটা ভেকেঞ্চি আৰু টোটেল এটা ভেকেঞ্চি। দেন নলবাৰী ডিষ্ট্ৰিক্টত গ্ৰেজুৱেট টিচাৰ হিন্দীত আছে এছ টি প্লেইনত 3টা ভেকেঞ্চি, আঞ্জাব এটা, টোটেল 4টা ভেকেঞ্চি। অৰ্থাৎ এই গোটেইখিনি টোটেল মিলাই পেলাই টোটেল ভেকেঞ্চি এড কৰা হৈছে 21। গতিকে যিসকলে কামৰূপ ডিষ্ট্ৰিক্ট আৰু নলবাৰী ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট, তেওঁলোকৰ কাৰণে এই নটিচখন ইম্পৰ্টেণ্ট। গতিকে এতিয়া এই যে 21টা ভেকেঞ্চি এড হ'ল, তলত লিখা আছে অন এডিশ্যনটো টাইপ অফ মাইছে 21 ভেকেঞ্চিজ, টোটেল নাম্বাৰ অফ ভেকেণ্ট পষ্ট অফ গ্ৰেজুৱেট টিচাৰ অফ প্ৰভিঞ্চিয়েল ছেকেণ্ডাৰী স্কুলছ ইনক্ৰিজ আপ টু 7530, 7530টালৈ ভেকেঞ্চি বৃদ্ধি হ'ল। গতিকে যিসকলে এপ্লাই কৰিব বিচাৰে হাইস্কুলৰ নিযুক্তিৰ ক্ষেত্ৰত, এই নটিচখন এবাৰ চাই ল'ব, বিশেষকৈ কামৰূপ বা নলবাৰী ডিষ্ট্ৰিক্টত এপ্লাই কৰিব বিচৰাসকলে আৰু বড়ো মিডিয়ামৰ সকলে। গতিকে আজিৰ ভিডিঅ'টিৰ মাধ্যমেৰে এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আৰু কিবা এনেকুৱা আপডেট থাকিলে নিশ্চয় জনাম। যদি চেনেলটো ফাৰ্ষ্ট টাইম চাইছে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু পাৰিলে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, যাতে বাকীসকলেও এই ইম্পৰ্টেণ্ট আপডেটটো পায়। পুনৰ লগ পাম এনেকুৱা কিবা আপডেট থাকিলে। আজিলৈ এৰিছোঁ, থেংক ইউ।